মই আপোনালোকক স্বাগতম জনাইছো দহকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি মই প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্রেকিং নিউজ 18 বছৰ বয়সৰ ওপৰৰ যুৱতী মহিলাই প্ৰতিমাহে লাভ কৰিব 1000 টকা কেজৰিৱাল চৰকাৰৰ বাজেট অধিবেশনত এই সিদ্ধান্ত প্ৰতিমাহে মাহে সকলো যুৱতী মহিলাই একাউণ্টত জমা হ'ব ধন মুখ্যমন্ত্রী মহিলা সন্মান আসনির অধীনত লাভ কৰিব এই ধন ৰাহি কেজৰিৱাল চৰকাৰৰ বাজেটত যুৱতী মহিলাৰ বাবে আবণ্টিত হ'ল ধন ৰাহি আৰু লগতে শিক্ষাৰ বাবে দায়্য কৰিলে 16393 কোটি টকা ব্যক্তিগত খণ্ডৰ পৰা চৰকাৰী খণ্ডৰ স্কুললৈ বহু শিক্ষাৰ্থী আহিছে বুলি ঘোষণা কৰিছে বাজেট অধিবেশনত আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ডাকঘৰৰ এটা বৃহৎ আঁচনি প্ৰতিমাহে জনতাই লাভ কৰিব 20,000 টকা এছ চি এছ এছ আঁচনিৰ জৰিয়তে লাভ কৰিব এই ধন ৰাহি জ্যেষ্ঠ নাগৰিকৰ বাবে ডাকঘৰত উপলব্ধ এই আঁচনি এই আঁচনিৰ জৰিয়তে 8% পৰ্যন্ত বছৰি সুত লাভ কৰিব আপুনি আৰু লগতে জমা থোৱা ধনৰ সুৰক্ষাৰ গেৰাণ্টি লয় বেংকে 2024 চনৰ 1 জানুৱাৰীৰ পৰা যিসকলে এই আঁচনি লৈছে তেওঁলোকে লাভ কৰিব 8.2% সুত মাত্ৰ 1000 টকা জমা কৰি আৰম্ভ কৰিব পাৰে এই আঁচনি 5 বছৰৰ বাবে আপুনি জমা ৰাখিব লাগিব ধন অতি সোনকালে আপুনি আপোনাৰ সমীপৰ ডাকঘৰলৈ গৈ খুলিব পাৰে এছ চি এছ এছ একাউণ্ট ডাকঘৰৰ এই আঁচনিৰ পৰা প্ৰতিমাহে আপুনি লাভ কৰিব ধন আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ সমগ্ৰ দেশত মুষলধাৰ বৰষুণ এই পৰ্যন্ত 38 জনে হেৰুৱালে জীৱন বৰষুণৰ বাবে ভূমিস্খলন হৈছে ভিন্ন স্থানত 4 দিন ধৰি জলবন্দী হৈ আছে হাজাৰ হাজাৰ নাগৰিক আৰু লগতে 10খন জিলাত অত্যধিক বৰষুণৰ বাবে স্তব্ধ হৈ পৰিছে জনজীৱন সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল ভূমিস্খলনৰ বাবে পথৰ মাজত খহি পৰিছে পাহাৰৰ বহু অংশ লগতে খহি পৰিছে বহু পুৰণি বাসগৃহ বৰষুণৰ লগতে ঠায়ে ঠায়ে প্ৰবল তুষাৰপাত দেখা গৈ আছে সেইখন দেশত এতিয়া বৰষুণে লৈছে কাল ৰূপ ধাৰাসাৰ বৰষুণে প্ৰাণ কাঢ়িলে 37 জনৰ এই সমগ্ৰ ঘটনা সংঘটিত হৈছে পাকিস্তানত আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ চৰকাৰী ঘৰৰ তালিকাৰ পৰা নাম কাটিব নোৱাৰিব পঞ্চায়ত প্ৰতিনিধিয়ে হয় দৰ্শকসকল চৰকাৰী ঘৰৰ তালিকাৰ পৰা কাৰো নাম কাটিব নোৱাৰিব পঞ্চায়ত প্ৰতিনিধিয়ে কেন্দ্ৰৰ পৰা অহা তালিকাত নাম থকা সকলোৱে লাভ কৰিব চৰকাৰী ঘৰ চৰকাৰী ঘৰ নোপোৱাসকলৰ বাবে ডাঙৰ খবৰ চৰকাৰী ঘৰৰ তালিকাত নাম নথকা লাখ লাখ লোকে লাভ কৰিব বিনামূলীয়া ঘৰ পকী ঘৰ নথকা লোকসকলক বিনামূলীয়াকৈ ঘৰ প্ৰদান কৰিব চৰকাৰে 10 লাখ লোকক শীঘ্ৰে বিনামূলীয়াকৈ ঘৰ দিব ৰাজ্য চৰকাৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ডাঙৰ ঘোষণা আনহাতে ৰেচন কাৰ্ড নোপোৱা যোগ্যসকলেও লাভ কৰিব ৰেচন কাৰ্ড নিবনুৱা যুৱকক ব্যৱসায়ৰ বাবে 2 লাখ টকা আগবঢ়াব চৰকাৰে চৰকাৰী ঘৰৰ তালিকাৰ পৰা কাৰো নাম কাটিব নোৱাৰিব পঞ্চায়ত প্ৰতিনিধিয়ে কেন্দ্ৰৰ পৰা অহা তালিকাত নাম থকা সকলোৱে লাভ কৰিব চৰকাৰী ঘৰ ইফালে আকৌ লাখ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবেও আছে ডাঙৰ খবৰ ৰেচন লাভ কৰাৰ বাবেও অন্তিম দিন 10 তাৰিখ বুলি ঘোষণা কৰিছে চৰকাৰে প্ৰতিমাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত সংগ্ৰহ কৰিব লাগিব ৰেচন অন্ন সুৰক্ষা সপ্তাহত ৰেচন সংগ্ৰহ কৰাটো বাধ্যতামূলক কৰা হৈছে আৰু লগতে প্ৰতিমাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে